ঢোল পেপার মাতত রজন জনাইছে আকাশ বতা, ককাল ভাঙি নাচিছে জাকে জাকে নাচনিয়ে, বাপতি খাহুন রঙালীক আদরিবলৈ সাজু রাজ্যবাসী। লাহোৱালৰ ফুলাম গাঁৱত ঢোলৰ গুমগুমনি, পেপাৰ তিহি তিমাত, চেৱে চেৱে কঁকাল ভাঙি নাচিছে এজাক নাচনীয়ে, ৰঙালী বুলি আত্মহাৰা মনৰ আনন্দত। বহাগ বিহুক আদৰিবলৈ সাজু হৈছে গহপুৰবাসীও। গহপুৰ বড়ো হাইস্কুল প্ৰাংগণত কণ কণ শিশু যুৱক যুৱতীসকল ব্যস্ত হৈ পৰিছে বিহুৰ আখৰাত। ঢোল তাল পেপা গগনাৰ শব্দই এতিয়া ৰজন জনাইছে সমগ্ৰ গহপুৰ। ঢকুৱাখনাৰ তিনিগাঁও খেলপথাৰত গামোচা বিহু সন্মিলনৰ উদ্যোগত কিশোৰ কিশোৰীক বিহু নাচ ঢোল বাদনৰ প্ৰশিক্ষণ। প্ৰকৃতিৰ সেউজীয়াৰ মাজত ঢোল পেপাৰ চেৱে চেৱে নাচি আনন্দত আত্মহাৰা সকলো। ৰৈ থকা নাই তীৰ্থনগৰী হাজোবাসী। হাজোৰ গেৰুৱাটো চলিছে সপ্তাহজোৰা বিহুৰ কৰ্মশালা। নিয়ৰ এন জি অ'ৰ উদ্যোগত অনুষ্ঠিত এই বিহু কৰ্মশালাত প্ৰশিক্ষণ লৈ ঢোল পেপাৰ মাতত কঁকাল ঘূৰাই নাচিলে জাকে জাকে নাচনীয়ে। কলিয়া বৰতো ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি। জখলাবন্ধা মিলন সংঘৰ বাকৰিত বিহু নাচ, জেং বিহু, বিহু বাদ্যৰ কৰ্মশালাৰ জৰিয়তে ৰঙালীক আদৰাৰ প্ৰস্তুতি চলিছে। অসমীয়া কৃষ্টিক জীয়াই ৰখাৰ প্ৰচেষ্টাৰে এই কৰ্মশালাত অংশ ল'লে 200+ নাচনী ঢুলীয়াই। বোকাখাট আঞ্চলিক ছাত্ৰ সন্থা আৰু নগৰ গোট আছুৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা, য'ত ঢোল পেপাৰ মাতত কঁকাল ভাঙি নাচিছে এজাক নাচনীয়ে। মালত তগৰ ফুল বান্ধ হয় হাততে যে তোকাৰ, দুহাত যে তোকাৰ বুল। শিশুৰ পৰা গাভৰুলৈকে সকলোৱে অংশ ল'লে কৰ্মশালাত। বিহু নাচিবলৈ বান্ধৈ কোনে তোমাক শিকালে? নুমলীগড়ৰ 2 নম্বৰ পংকাগ্ৰান্তৰ সোণালী পাৰতো ৰঙালীক আদৰিবলৈ সাজু হৈছে এজাক কণমানি। বৃহত্তৰ অঞ্চলটোৰ 100+ ছাত্ৰ ছাত্ৰীয়ে অংশ লৈছে বিহু কৰ্মশালাত। ৰঙালী বিহু উলহ মালহেৰে পালন কৰিবৰ বাবে সকলো উৎফুল্লিত হৈ পৰিছে। এই দৃশ্য বটদ্ৰৱাৰ চমুৱা গাঁৱৰ। শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া এইদৰে ব্যস্ত হৈ পৰিছে বিহু নৃত্যৰ আখৰাত, কাৰণ বিহু মঞ্চত প্ৰদৰ্শন কৰিব লাগিব বিহু নৃত্য। এনেদৰেই এতিয়া ৰঙালী বিহু উদযাপন কৰিবলৈ সাজু হৈছে প্ৰতিজন অসমীয়া। ঐ ডিঙি যোনে বিৰি এ বান্ধৈ কোনে দিলে আনি? ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ। বাজে কি বকুল ফুল, ৰুমালত তগৰ ফুল।